পুনৰ আন এক ভয়ংকৰ বিমান দুৰ্ঘটনা। ব্ৰাজিলৰ সাও পাওলোত ভয়ানক বিমান দুৰ্ঘটনা, প্ৰাণ গ'ল 62 গৰাকীৰ। সাও পাওলোৰ পৰা প্ৰায় 80 কিলোমিটাৰ উত্তৰ পশ্চিমত ভিন হেডুৰ এই দৃশ্য। শুকুৰবাৰে নিশা এখন যাত্ৰীবাহী বিমান দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ ফলত বিমানখনত উপস্থিত থকা সকলো ব্যক্তি মৃত্যুমুখত পৰে। বিমানখনত আছিল 57জন যাত্ৰী, 4জন ক্ৰু মেম্বাৰ। জনবসতিপূৰ্ণ অঞ্চলত ভূপতিত হ'ল যাত্ৰীবাহী বিমানখন। দুৰ্ঘটনাত পতিত যাত্ৰীবাহী বিমান ATR-72500। দক্ষিণ পাৰানাৰ কাস্কাভেলৰ পৰা সাও পাওলোৰ গুয়া ৰুলহছ বিমানবন্দৰ অভিমুখী আছিল বিমানখন। মাজ আকাশতে ইঞ্জিন বিকল হৈ ভিন হেডুত ভূপতিত হয় অভিশপ্ত বিমানখন। ইফালে দুৰ্ঘটনাৰ বাতৰি পোৱাৰ লগে লগে অগ্নি নিৰ্বাপক বাহিনী, সামৰিক আৰক্ষী আৰু অসামৰিক প্ৰতিৰক্ষা কৰ্তৃপক্ষই ভিন হেডুৰ দুৰ্ঘটনাস্থলীলৈ নিজৰ নিজৰ দল প্ৰেৰণ কৰে। মৰ্মান্তিক দুৰ্ঘটনাটোৰ বিষয়ে জানিব পাৰি ব্ৰাজিলৰ ৰাষ্ট্ৰপতিয়ে 1 মিনিট মৌন প্ৰাৰ্থনা কৰে। ইণ্টাৰনেশ্যনেল ডেস্ক, News18, অসম নৰ্থ ইষ্ট। পুনৰ আন এক ভয়ংকৰ বিমান দুৰ্ঘটনা। ব্ৰাজিলৰ সাও পাওলোত ভয়ানক বিমান দুৰ্ঘটনা, প্ৰাণ গ'ল 62 গৰাকীৰ। সাও পাওলোৰ পৰা প্ৰায় 80 কিলোমিটাৰ উত্তৰ পশ্চিমত ভিন হেডুৰ এই দৃশ্য। শুকুৰবাৰে নিশা এখন যাত্ৰীবাহী বিমান দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ ফলত বিমানখনত উপস্থিত থকা সকলো ব্যক্তি মৃত্যুমুখত পৰে। বিমানখনত আছিল 57জন যাত্ৰী, 4জন ক্ৰু মেম্বাৰ। জনবসতিপূৰ্ণ অঞ্চলত ভূপতিত হ'ল যাত্ৰীবাহী বিমানখন। দুৰ্ঘটনাত পতিত যাত্ৰীবাহী বিমান ATR-72500। দক্ষিণ পাৰানাৰ কাস্কাভেলৰ পৰা সাও পাওলোৰ গুয়া ৰুলহছ বিমানবন্দৰ অভিমুখী আছিল বিমানখন। মাজ আকাশতে ইঞ্জিন বিকল হৈ ভিন হেডুত ভূপতিত হয় অভিশপ্ত বিমানখন। ইফালে দুৰ্ঘটনাৰ বাতৰি পোৱাৰ লগে লগে অগ্নি নিৰ্বাপক বাহিনী, সামৰিক আৰক্ষী আৰু অসামৰিক প্ৰতিৰক্ষা কৰ্তৃপক্ষই ভিন হেডুৰ দুৰ্ঘটনাস্থলীলৈ নিজৰ নিজৰ দল প্ৰেৰণ কৰে। মৰ্মান্তিক দুৰ্ঘটনাটোৰ বিষয়ে জানিব পাৰি ব্ৰাজিলৰ ৰাষ্ট্ৰপতিয়ে 1 মিনিট মৌন প্ৰাৰ্থনা কৰে। ইণ্টাৰনেশ্যনেল ডেস্ক, News18, অসম নৰ্থ ইষ্ট।